Hey guys, কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে আৰু মই বৰ্তমান বৰ ভাল নহয় বুলি কব লাগিব মোৰ ইয়াতে পানী হৈছে বানপানী হৈছে মানে ওচৰত দিখৌ নৈখন আছে দিখৌ নৈ পাৰত যিখন গাঁও আছিলে সেইখন গাঁও বুৰিছে আৰু এতিয়া মোক মানে ওচৰৰ এজনী সেইফালে ওলাই গৈছিলে মোক ভিডিঅ' কল কৰি দেখাইছে বহুত মানে ধুদৰ আলিটোতো পানী হৈ গৈছে আৰু সিপাৰৰ সোণপুৰা সোণপুৰা বুলি কয় সেইডোখৰ জেগাটো বহুত পানী হৈ গৈছে আৰু আমাৰো গতি কি হৈছে মই আপোনালোকক দেখুৱাইছোঁ মই সেইটো দেখুৱাবলৈ বুলিয়ে ভিডিঅ'টো কৰিলোঁ মই বাহিৰত আপোনালোকক দেখুৱাইছোঁ মানে কি অৱস্থা হৈছে আমাৰ আগতে এনেকুৱা বানপানী এবাৰো পোৱা নাই এইবাৰ প্ৰথম পাইছোঁ বহুত ভয়ো লাগিছে আজি ৰাতিটোৰ ভিতৰতে পানী সোমাই যাব যেন লাগিছে সেইটো চিন্তাতে ৰাতিপুৱাৰ পৰা চাহ এটোপাও খোৱা নাই এতিয়া ভাত ৰান্ধি আছোঁ খাবতো লাগিবই ভোক লাগিছে যেতিয়া মানুহজনো নাই কাৰণে বেছি চিন্তা হৈছে ঘৰত মই অকলে আছোঁ হে ইটা এইফালে ইটাটো নাই ইটা ক'ত দিব আপুনি দিব ইটা দিলেও সোমাব সোমাবলৈ হ'লেও একদম আমাৰ ভিতৰলৈ সোমাবলৈ বেছি দেৰি নাই আৰু ইয়ালৈকে পানী আকৌ বৰষুণ দিছেহে এতিয়া আকৌ বৰষুণ এইবোৰ দেখিছে এইবোৰ কাঠ কেনেকৈ উটুৱাই আনি ইয়াৰ পালেহি সেই আগত আছিলে এইবোৰ বস্তু চস্তুবোৰ তলত থকা তুলি থোৱাই ভাল হ'ব নেকি তাকে বৰ টেনচন হ'ব